হাতী মানুহৰে সংঘাতৰে জৰ্জৰিত গোৱালপাৰা জিলাখন আচলতে সকলোৱে জানে কি ধৰণে বছৰৰ প্ৰায় বাৰটা মাহে হাতী মানুহৰ যিখন সংঘাত সেয়া চলি থাকে গোৱালপাৰা জিলাখনত। সেয়া গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত, সেয়া দুধনৈ হওক, কৃষ্ণাই হওক, আগিয়া হওক, লক্ষীপুৰ হওক, সকলো প্ৰান্ততে দেখিবলৈ পোৱা যায় যে হাতী মানুহৰ সংঘাত চলি থাকে। আৰু শেহতীয়াভাৱে দেখিবলৈ পোৱা গৈছে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰত বন বিভাগ আৰু অৰণ্যক বুলি এটা সংস্থাই কিছু পদক্ষেপ হাতত লৈছে। আৰু সেই পদক্ষেপ অনুসৰি তেখেতসকলে যিসমূহ গাঁৱত হাতী মানুহৰ সংঘাতটো সঘনাই সংঘটিত হৈ আহিছে সেইবোৰ গাঁৱত চলাৰ ফেঞ্চিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে। আৰু আজি ডাবুলি গাঁৱত বন বিভাগৰ বনাঞ্চলিক বিষয়াগৰাকীয়ে আহি পেলাই সেই চলাৰ ফেঞ্চিং মুকলি কৰিছে। মোৰ সহযোগীক কিছু দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ কি ধৰণে আচলতে চলাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে। আচলতে হাতীয়ে যাতে গাঁৱত প্ৰৱেশ কৰিব নোৱাৰে বা ঘৰ বাৰী নষ্ট কৰিব নোৱাৰে, বিনষ্ট কৰিব নোৱাৰে, ঘৰ বাৰী ভাঙিব নোৱাৰে বা মানুহৰ লগত সংঘাতৰ যাতে নাহে হাতী, পথাৰৰ হাতী যাতে পথাৰতে ধান খাই পেলাই তাৰ পৰা বনাঞ্চললৈকে গুচি যায়, সেই তেনেকুৱা ধৰণৰ এক ব্যৱস্থা তেখেতসকল কৰিছে। জনাঞ্চলত যাতে হাতীৰ জাকসমূহ সোমাব নোৱাৰে আৰু তাৰ কাৰণে চলাৰ ফেঞ্চিঙৰ ব্যৱস্থা তেখেতসকলে কৰিছে। গতিকে আজি যিহেতু এই চলাৰ ফেঞ্চিংটো মুকলি হৈছে আনুষ্ঠানিকভাৱে ডাবলি অঞ্চলত আৰু ইয়াতে বনাঞ্চলিক বিষয়াগৰাকী ইয়াতে আহি উপস্থিত হৈছে, মই তেখেতৰ পৰা মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম। আৰু সামগ্ৰিক যি পৰিৱেশ মোৰ সহযোগী আপোনালোকক দেখুৱাই আছে ইয়াৰ সামগ্ৰিক পৰিৱেশ, আৰু এনেধৰণে এতিয়া হাতী মানুহৰ সংঘাত কিছু পৰিমাণে হ'লেও ৰোধ হ'ব বুলি তেখেতসকলে অনুমান কৰিছে। কাৰণ হাতী মানুহৰ সংঘাতৰ ফলত আচলতে এতিয়ালৈকে বহুত সংখ্যক লোকে প্ৰাণ হেৰুৱাব লগা হৈছে, বহুত হাতী মৃত্যুমুখ পৰিব লগা হৈছে, বহু সা সম্পত্তি বিনষ্ট হৈছে। আৰু এনেকুৱা ক্ষেত্ৰত আচলতে এতিয়া গোটেই হাতী মানুহৰ সংঘাতখন কিছু পৰিমাণেও নিৰ্মল হ'ব বুলি তেখেতসকলে আশা প্ৰকাশ কৰিছে। আৰু এই চলাৰ ফেঞ্চিঙৰ দ্বাৰা আচলতে হাতীৰ কোনো ধৰণৰ ক্ষতি নহয় বা মানুহৰ কোনো ধৰণৰ ক্ষতি সাধন নহয় বুলি তেখেতসকলে জানিবলৈ দিছে। আৰু এনেধৰণে এতিয়া ডাবলিত চলাৰ ফেঞ্চিঙৰ যি আনুষ্ঠানিক মুকলি তেখেতসকলে কৰিছে। মই বনাঞ্চলিক বিষয়াগৰাকী মোৰ সৈতে আছে, তেখেতৰ পৰা পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম কি ক'ব বাইদেউ গোটেই প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ কি হ'ব। আমাৰ মানে মেইন উদ্দেশ্যটো হৈছে হাতী মানুহৰ সংঘাতত মানুহ মৰিব নালাগে, সেইটোৱে আমাৰ মেইন উদ্দেশ্য। সেইকাৰণে আমি যিমান পাৰোঁ আমি মানে ছাৰ্ভে কৰি পিনি যেনেকৈ দিব পাৰোঁ সেইখিনি আমি চেষ্টা কৰি আছোঁ। কি আজি এই যিটো ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে আপোনালোকে কি ধৰণৰ কাম কৰিব এইটোৱে? এইটো মানে হাতী যেতিয়া আহিব তেতিয়া এটা চাউণ্ড কৰিব, তেতিয়া মানে সোমাব নোৱাৰে আৰু, এটা ঝাটকা টাইপত অলপ মানে দিব, তেতিয়া মানে হাতী নোসোমায় আৰু, হাতী সোমাব নোৱাৰে আৰু মানুহে গম পাব, সেইদৰে আমাৰ মানে ৰক্ষা পৰিব মানুহখিনি। আৰু হাতীৰ কিবা ক্ষতি সাধন হ'ব পাৰে নেকি? কাৰণ ইয়াত যিহেতু কাৰেণ্ট বিদ্যুৎ পৰিবাহিত হ'ব, এইটোৰ ফলত মানুহৰে হওক বা হাতীৰে হওক কিবা তেনেকুৱা? এইটো ডাইৰেক্ট কাৰেণ্ট নহয়, তাৰমানে সেইকাৰণে মানুহৰো ক্ষতি নহয় হাতীৰো ক্ষতি নহয়। মানে ইয়াত যদি হাতীটো লাগি যাব বা স্পৰ্শলৈ আহিব তেতিয়া এটা শব্দ ওলাব, সেই শব্দটো আমাৰ গাঁৱৰ মানুহে গম পাব, যিহেতু তাত ছিগনেল মাৰিব, ছিগনেলটোৰ পৰা গম পাই যাব। মানে হাতী শুই থকা অৱস্থাতো যদি হাতী জাকে প্ৰৱেশ কৰিব বিচাৰে গাঁওখনত তেতিয়া গম পাই, তেতিয়া ছিগনেল আহিব, হয়, অট'মেটিক ছিগনেল দিব। অৰণ্যক যিটো সংস্থা আছে, যিটো সংস্থা আচলতে অসমৰ বিভিন্ন প্ৰান্তত এনেকুৱা ধৰণৰ কামবোৰ তেখেতসকলে কৰি আছে, তেওঁ তেখেতসকলৰ পৰা মই মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম কি ক'ব গোটেই চিষ্টেমটো কেনেকুৱা ধৰণৰ চিন্তা চৰ্চা কৰা হৈছে বা কিমান ফলপ্ৰসূ হৈছে আপোনালোকে? এইটো যিটো ইয়াতে চলাৰ ফেঞ্চিঙৰ কাম ইয়াত কৰা হৈছে, এইটো ইয়াত বুলি নহয় সমগ্ৰ অসমতে কৰি থকা হৈ আছে। আৰু বিশেষকৈ আমি এতিয়া মানে গোৱালপাৰা ফৰেষ্ট ডিভিজনৰ লগত এটাচ হৈ পেলাই কামবিলাক কৰি থকা হৈ আছে। ইয়াতে এইটো ৰিচেণ্টলি কৰা গ'ল প্ৰায় 4 কিলোমিটাৰমান দৈৰ্ঘ্যৰ। আৰু এই চলাৰ ফেঞ্চিংটো এনেকুৱা এটা বস্তু য'ত মানে হাতী মানুহ সংঘাত নিয়ন্ত্ৰণৰ ক্ষেত্ৰত একদম মানে উত্তম আহিলা, লগতে যিটো হাতী মানুহৰ যিটো সহাৱস্থান বৰ্তমান যিটো চলি আছে সেইটো অটুট ৰখাৰ কাৰণে এটা উত্তম উপায়। ইয়াতে মানে হাতীৰো কোনো ধৰণৰ ক্ষতি হ'ব নোৱাৰে আৰু মানুহৰো একো ক্ষতি হ'ব নোৱাৰে। ইয়াতে সৰু এটা পালছ এটা, স্পন্দন এটা দিয়ে, চক এটা দিয়ে, সেই চকটোৱে মানে হাতীয়ে অনুভৱ কৰে, অনুভৱ কৰি পেলাই এই যিটো হাতী আছে সি মানে আঁতৰি গুচি যায়। ইয়াত কেতিয়াও সেনেকুৱা মানে মানে আঘাত হোৱাৰ কোনো সম্ভাৱনা নাথাকে মানুহৰ ক্ষেত্ৰত। স্থানীয় ব্যক্তি হিচাপে কি আশা প্ৰকাশ কৰিছে যিটো হাতী মানুহৰ সংঘাত আপোনালোকৰ গাঁৱত চলি আছে বা বহুত মানুহ মৰিছে, ঘৰ দুৱাৰ ভাঙিছে? আমি যথেষ্ট আশাবাদী। আজি 1993 পৰা হাতী মানুহৰ সংঘাত আমাৰ ডাবলিত হৈ আছে আৰু আমি ডিভু ছাৰ আৰু আমাৰ ৰেঞ্জৰ বাইদেউৰ সহযোগত আজি আমি চলাৰ ফেঞ্চিং তাৰ পাবলৈ সক্ষম হৈছোঁ। নিশ্চয় এই সমস্যা কিছু হ'লেও সমাধান হ'ব বুলি আমি আশাবাদী।
জানাইছো। আৰু এনেধৰণে এতিয়া ডাবলিত দেখিবলৈ পোৱা গৈছে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে এনেধৰণে চলাৰ ফেঞ্চিঙৰ ব্যৱস্থা কৰিছে, যি চলাৰ ফেঞ্চিঙত আচলতে হাতী যদি স্পৰ্শলৈ আহে তেতিয়াহ'লে এক শব্দ হ'ব আৰু সেই শব্দৰ জৰিয়তে গাঁওবাসীয়ে গম পাব যে হাতী হয়তো গাঁৱত প্ৰৱেশ কৰিব ওলাইছে। আৰু ইয়াত যি কিছু চৰ্তৰ ব্যৱস্থা আছে, কাৰণ হাতীৰ ক্ষতি নোহোৱাকৈ চৰ্ত যদি পায় হাতীয়ে, গতিকে হাতীয়েও তাৰ পৰা আঁতৰি যাব। মুঠৰ ওপৰত গোটেই প্ৰক্ৰিয়াটো হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ কাৰণে তেখেতসকলে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু ইয়াৰ পূৰ্বে য'ত য'ত এই প্ৰক্ৰিয়াটো তেখেতসকলে চলাইছে তাতে কিন্তু তেখেতসকলে উদাহৰণ পাইছে যে হাতী মানুহৰ সংঘাতখন কিছু পৰিমাণে হ'লেও কম হৈছে সেইবোৰ অঞ্চলত। আৰু এতিয়া ডাবলি অঞ্চলত দেখিবলৈ পোৱা গৈছে আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল এই চলাৰ ফেঞ্চিং। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।